Halo bondo kok punor tapi dulu suara mana suara apa lagi saya punya kamu sana lagi cuma saya gue bisa jadi sih aku diok mana aja mas kulur kan saya kulur kalau kurang pelang dugaan dia saya harus kulur halo sebura halo lah besi yang kalian halo mana bondo kalau iya nota hasil bondo kalau boxo setiap lagi ahi mana bondo kia bah aja bahul leher saya hikok di bawah bondo kalau berhat bondo saya boxo ready bura aja kia bah mana leher saya tapi kalau dugaan dia saya disiapa kalau kita ready আৰু বন্ধুসকল আজি হৈছে 14 নৱেম্বৰ আৰু আজি হৈছে আমাৰ জৱাহৰলাল নেহৰু জন্মদিন আৰু সেই উপলক্ষে আপোনালোক সকলোৱে জানে আজি হয় শিখুৰি বাবু উদযাপন আৰু সেইবাবে সকলোকে আমাৰ আৰু মোৰ ভালৰ পৰা হেপি বেলে বুঢ়া আৰু বক্সাৰ স্পিটিং হৈ আছে আৰু বন্ধুসকল আৰু চাই থাকিব সকলোকে আৰু বন্ধুসকল এইবিলাক পাৰি ললো আৰু বক্সাৰ পুৰা ৰেডি হৈ লৈছে আৰু মই চাই বেশিরভাগ দেশে বিশ্ব শিশু দিবসের দিনটিতে শিশু দিবস পালন করে। শিশু দিবস পালন করার উদ্দেশ্যটি হল শিশুর অধিকার, শিক্ষার অধিকার, শিশু মানে সুস্বাস্থ্য করে গড়ি তোলা, এইবিল বিভিন্ন দিকত শিশুক গুরুত্ব দিয়ার উদ্দেশ্যে শিশু দিবস পালন করে অহা হয়েছে। কিন্তু রাষ্ট্রসংঘয় সেই উদ্দেশ্য আগত রাখি শিশু দিবস পালন করার দিন এটা নির্ধারণ করেছে। আর আমার দেশ পণ্ডিত জওয়াহরলাল নেহরু তুমি তললৈ নামি আহা তৰা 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 তুমি ওপৰত কিয় থকা অতৰা তুমি বাৰু মোৰ অতৰা তুমি বাৰু ওপৰত মানে তৰা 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 জনবাৰ লগত আৰু বন্ধুসকল এনেকে বিভিন্ন ধৰণৰ কবিতা আবৃত্তি চলিব আৰু কবিতা আবৃত্তি নাচ গান সকলো আছে খেল ধেমালিৰ বাদে আৰু বন্ধুসকল আৰু আমাৰ এইজন দাদাই কি কৈছে এইবাৰ নতুন আপুনি মানে হাঁহি উঠি যাব প্রথমে মই শিশু দিবসৰ আৰু বন্ধুসকল আপোনাক পুৰা অলপ অলপ প্লে দেখুৱাবলৈ কৈছে মানে বন্ধুসকল এনেকুৱা নাচৰ ভিতৰতে মই দিওঁ মানে পুৰা কপিৰাইট লাগি যাব বন্ধুসকল আপোনালোকে বুজি দিব পাৰিছে মানে চাফ আপোনালোকে অলপমান অলপ অলপ বিচাৰি চাওক আৰু এইফালে আমাৰ বাহত আছে কিবা এটা কৈ দিব আৰু এইফালে বন্ধু অকল চাহ আহি গ'লে চাওক চাহ খাই লওঁ ৰ'ব চাহ খাই লগ পাইছো আপোনালোক ঠিক আছে বুঢ়া চলি আছে এনেকুৱা চাওক আৰু মই পুৰা ৰেডি বন্ধু অকল আৰু তই ৰেডি নহয় তই ৰেডি না গোটেই মা আৰু বন্ধুসকল আৰু এনেকৈ বন্ধুসকল ভাবে ভাবে কৰি নাচলৈ যাওক বন্ধুসকল আৰু ইয়াৰ সম্পূৰ্ণ ভিডিঅ'টো আছে মাষ্টাৰ হোম চেনেলত বন্ধুসকল আপোনালোকে চাব ইমান নাজানো আছে ফটেও আৰু নাচিলোঁ আৰু বন্ধুসকল আমাৰ মাষ্টাৰ হোমত যাই চাব আৰু কেনেকুৱা হৈছে হ'ব দিয়ে আৰু
bondok oleh file soli ese onustan aru kuno mate bondok koy ba gori nasilu dio aru amar bondok hudu mane iyo rasisena las las nang nai lak nai ator sale ba ulta lagi mesti ba bondok ko dip ulta lagi mesti aru lope ese video te ko lek saja ko aru next vlog ko hauli video hauli juga vlog ko Jesus mi dewe video kana bolo kamera tu di disu pura gi beta video kana so guys moi eta video banam apnalok to koisu je ihote dance koisile amare a moi nai o ina ase amare a nasu ye aru mane khub dhuniya dance koisil aru iphale amar ithima ase video bolese apnake sabo description er link dia ase thik ase aru preme etu ki banisa ki banisa alo koi di kagoj di watercolor di thik ase channel tu sabo iaru thik ase description er link dia ase Bondo kal niche video tu saya thal lagi ese bondo kal aru endore sar dada te neke volleyball khelise ese aru eta mane nasil bahut aru hebra video te nokorolar bondo kal niche apnar video thal lagi ese loke aru ebar happy children day mor phalor pura ten hole bondo kal video ti ate koribole jodi adi video tu bhal lagise like koriba share koriba kon koriba ar channel notun please channel subscribe koriba thik ese bondo kal aru apnar dukhalu aru amar school thik koribo kene koi mane palon kore bondo kal মানে কেনে গলে যে ভিডিওটো কমেন্ট বক্সত উল্লেখ কৰিব ঠিক আছে বন্ধুসকল আৰু নাছিলু আৰু কেনে কোৱা হৈছে ডেন্সটো আপোনালোকে চাই সাব মাষ্টাৰ কমত ঠিক আছে ডিসক্রিপশনৰ লিংকটো দিয়া আছে বন্ধুসকল সাব আৰু ঠিক আছে আৰু ইয়াৰ নেক্সট ভিডিওটো হ'ব হাউলি হাউলি যাম আজি এটা ৰাতি কিন্তু ভিডিওটো হ'ব ইয়াৰ পিছৰ মানে নেক্সট ভিডিওটো আপোনালোকে দেখা পাব আৰু ঠিক আছে তেনে বাই বাই লাইকটো আৰু শেয়ারটো লাইক শেয়ার কমেন্ট সাবস্ক্রাইব কৰি দিব ঠিক আছে আৰু ইনষ্টাগ্ৰামটো ফলো কৰিব ঠিক আছে বাই বাই কি ধুনীয়া ভিউ চাওক এতিয়া গৈ আছো ঘৰত ঠিক আছে লাইক শেয়ার কমেণ্ট সকলো কৰি দিব আজিৰ কাৰণে বাই বাই ধন্যবাদ